এইবাৰ অসম তৃণমূল কংগ্ৰেছত মুখ্য মাখাত দলৰ পৰা পদত্যাগ মিডিয়া বিভাগৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মাৰ ব্যক্তিগত কাৰণত দলৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ কৰাৰ সিদ্ধান্ত নেতাজনৰ আজি বিজেপিত যোগদান কৰাৰ সম্ভাৱনা দিলীপ কুমাৰ শৰ্মাৰ আমি পুনৰবাৰ জনাইছোঁ এইবাৰ অসম তৃণমূল কংগ্ৰেছত মুখ্য মাখাত দলৰ পৰা পদত্যাগ মিডিয়া বিভাগৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মাৰ ব্যক্তিগত কাৰণত দলৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ কৰাৰ সিদ্ধান্ত লৈছে নেতাজনে আজি বিজেপিত যোগদান কৰাৰ সম্ভাৱনা দিলীপ কুমাৰ শৰ্মাৰ আৰু এই সন্দৰ্ভত অধিক জানিবলৈ আমি ফোন লাইনত সংযুক্ত হৈছোঁ আমাৰ ছিনিয়ৰ পলিটিকেল ৰিপৰ্টাৰ মনোৰঞ্জন দত্ত আছে আমাৰ লগত ফোন লাইনত হয় মনোৰঞ্জন পোনে পোনে আহিছোঁ আপোনাৰ ওচৰত আৰু এই সন্দৰ্ভত আপোনাৰ পৰা আৰু অধিক জানিব বিচাৰিছোঁ যিহেতু সুৰেশ বৰা নগাঁও জিলা সভাপতি সুৰেশ বৰা আৰু কংগ্ৰেছৰ অন্য এজন সদস্য অন্য এজন নেতা পৰিতোষ ৰয়ৰ ইতিমধ্যে পদত্যাগ পত্ৰৰ পিছত মুখ্যমন্ত্ৰীক সাক্ষাৎ গ্ৰহণৰ পিছতেই এতিয়া দেখিবলৈ পোৱা গৈছে আজি পুৱাতে খবৰ আহিছে দিলীপ শৰ্মা অসম তৃণমূল কংগ্ৰেছ অসমৰ মিডিয়া অধ্যক্ষ দিলীপ শৰ্মা ইতিমধ্যে পদত্যাগ কৰিছে দলৰ সদস্য পদৰ পৰা প্ৰাথমিক সদস্য পদৰ পৰা অৰ্থাৎ তেওঁ তৃণমূল কংগ্ৰেছ ইতিমধ্যে ত্যাগ কৰিছে আৰু এই সন্দৰ্ভত ইতিমধ্যেই দলৰ তৃণমূল কংগ্ৰেছৰ টি এম চিৰ সভাপতি ৰিপুণ বৰালৈ ইতিমধ্যে তেওঁ পত্ৰ প্ৰেৰণ কৰিছে তেওঁ ইতিমধ্যে জনাইছে যে তেওঁ পদত্যাগ পত্ৰ তেওঁ ইতিমধ্যে দিছে আৰু তেওঁ এই দল ত্যাগ কৰিছে আৰু এইজন দিলীপ শৰ্মা দলটোৰ জন্মৰে পৰা আছিলে টি এম চিৰ সৈতে কিন্তু আজি হঠাৎ পুৱাই এই সিদ্ধান্ত তেওঁ গ্ৰহণ কৰি ইতিমধ্যে আমি তেওঁৰ লগত কথা পাতিছিলো তেওঁ ব্যক্তিগত কাৰণ বুলি কয় কিন্তু প্ৰকৃতাৰ্থত দলীয় নেতৃত্বৰ সৈতে তেওঁ যি খাম খেয়ালি হ'ল সেই খাম খেয়ালিৰ পিছতেই এই সিদ্ধান্ত গ্ৰহণ কৰে আৰু তাৰ অন্তৰালত হৈছে তেওঁ সংবাদ মাধ্যমত বিশেষকৈ নিউজ লাইভত এটা বাতৰি সম্প্ৰচাৰ হৈছিলে সেই বাতৰিত তেওঁ কমলাক্ষদেৱ পুৰকায়স্থৰ বিৰুদ্ধে যিখিনি মন্তব্য কৰিছিলে সেই মন্তব্যৰ কাৰণেই এনেধৰণৰ এক সিদ্ধান্ত তেওঁ ল'বলগীয়া হ'ল দলৰ ৰোষৰ বলি হ'ল আৰু তাৰপিছতেই দিলীপ শৰ্মা ইতিমধ্যে পদত্যাগ কৰিলে আৰু ইয়াৰ কাৰণ হৈছে কমলাক্ষদেৱ পুৰকায়স্থ যি কৰিমগঞ্জত টি এম চিৰ যি কাৰ্যালয় পতাক লৈ আৰু যি ইতিমধ্যে বিৰোধী ঐক্য মঞ্চৰ অন্যান্য দলৰ কোনো যোগ্যতা নাই এনেধৰণৰ যি মন্তব্য কৰিছিলে তাৰ যি প্ৰতিক্ৰিয়া দিছিলে দিলীপ শৰ্মাই সেই প্ৰতিক্ৰিয়াৰে এক ইয়াত প্ৰভাৱ পৰিছে কাৰণ বিৰোধী ঐক্য মঞ্চ অসমৰ সভাপতি ভূপেন বৰাৰ ৰোষৰ বলি হৈছে দিলীপ শৰ্মা আৰু এই কথা সংবাদ মাধ্যমত কোৱাৰ পৰা বিৰত থাকিব লাগিছিল বুলি তেওঁ সকিয়াইছে যাৰ কাৰণে এই ধৰণৰ ঘটনা হৈছে বুলিয়ে অনুমান কৰিব পাৰি কাৰণ এই মুহূৰ্তলৈকে দিলীপ শৰ্মাই কোনো আনুষ্ঠানিকভাৱে এই কথা মন্তব্য নকৰিলেও তেওঁ কথাৰ পৰা গম পোৱা গৈছে যে তেওঁ ৰোষৰ বলি হৈছে বিৰোধী ঐক্য মঞ্চ অসম অৰ্থাৎ বিৰোধী ঐক্য মঞ্চ অসমৰ ইতিমধ্যে খহনীয়া আৰম্ভ হৈছে এজন এজনকৈ নেতাই দল ত্যাগ কৰিছে এয়া দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ পৰা যদিও দুজন নেতাই ইতিমধ্যে দল ত্যাগ কৰি মুখ্যমন্ত্ৰী বাসভৱনলৈ গৈছে অন্যহাতেদি আজি দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগতেই দিলীপ শৰ্মাই পদত্যাগ কৰিছে আৰু ৰিপুণ বৰালৈ এই মেছেজ প্ৰেৰণ কৰিছে অৰ্থাৎ ইয়াৰ পৰা দেখিবলৈ পোৱা যায় যে ইতিমধ্যে যি তেওঁলোকে পোন্ধৰটাকৈ তেওঁলোকৰ হিচাপ মতে যি পোন্ধৰটাকৈ দল লৈ একত্ৰিত হৈ বিজেপিৰ বিৰুদ্ধে যেনেধৰণে তেওঁলোকৰ এক ৰণসিঙা বজোৱাৰ হুংকাৰ দিছিলে তাৰ কিন্তু প্ৰাৰম্ভণিতে এয়া গৰাখহনীয়া আৰম্ভ হৈছে অৰ্থাৎ দিলীপ শৰ্মাৰ দৰে এগৰাকী অতি পুৰণি নেতা এনেদৰে দল ত্যাগ কৰাটোৱেই সূচাইছে যে টি এম চিটো ইতিমধ্যেই খহনীয়া আৰম্ভ হৈছে এফালে কংগ্ৰেছৰ গৰাখহনীয়া আৰম্ভ হৈছে অন্যফালে টি এম চিৰ খহনীয়া আৰম্ভ হৈছে আৰু মিডিয়া অধ্যক্ষ এগৰাকী মিডিয়া অধ্যক্ষ হৈছে ৰিপুণ বৰাৰ পিছতে তেওঁ যথেষ্ট দায়িত্ব পালন কৰিছিলে টি এম চিত কিন্তু আজি হঠাতে লোৱা এই সিদ্ধান্তই জোকাৰণি সৃষ্টি কৰিছে টি এম চিৰ ভিতৰত এতিয়া ৰিপুণ বৰাই বুজনি দিব সান্ত্বনা দিব নে তেওঁৰ এই পদত্যাগ পত্ৰ গ্ৰহণ কৰিব সেয়াও লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত কৈছোঁ নিউজ লাইভত যি বাতৰি সম্প্ৰচাৰ হৈছিলে সেই বাতৰিৰ পিছতেই এই ধৰণৰ বিৰূপ প্ৰভাৱ পৰিলে দিলীপ শৰ্মাৰ ওপৰত অৰ্থাৎ বিৰোধী ঐক্য মঞ্চ অসমৰ ৰোষৰ বলি হ'ল আৰু ৰিপুণ বৰাৰ পৰা তেওঁ কিছু কথা শুনিলে যাৰ বাবে এই ধৰণৰ এক সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল দিলীপ শৰ্মাই হয় মনোৰঞ্জন আপোনাক ধন্যবাদ জনাইছোঁ